হয়, আমাৰ বহুত পৰিতাপৰে মই ক'ব বিচাৰিছোঁ যে পাচনিয়া ঐতিহাসিক আৰু ঐতিহ্যপূৰ্ণ গাঁও, আৰু আজিৰ তাৰিখত সেই গাঁওখন প্ৰবল গৰাখহনীয়াত জাহ যাবলৈ ওলাইছে। আচলতে মই চৰকাৰ আৰু প্ৰশাসনক এইটো কথাই মই ক'ব বিচাৰিম যে আচলতে আজি 3 বছৰৰ পৰা আমি বহুত মিডিয়া যোগে এই কথাবিলাক জনাই আহিছিলোঁ আৰু তেওঁলোকৰো অৱগত। আজি পাচনিয়াৰ পৰা ইয়াৰ পৰা নীলগড়, মালেগড়, গোবিন্দপুৰ, তিনকুনিয়া আজি এই অঞ্চল পৰিদৰ্শন কৰিল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হেমন্ত বিশ্ব শৰ্মা। তেখেত নিশ্চয় অৱগত যে এই অঞ্চলৰ ভিতৰত পাচনিয়া এখন ঐতিহাসিক ঐতিহ্যপূৰ্ণ গাঁও। আজিৰ অৱস্থাত অকল গোবিন্দপুৰ তিনকুনিয়াই নহয় বা মালেগড়েই নহয়, আমাৰ পাচনিয়া বা মোহনপুৰ আজি নদীত জাহ যাবলৈ ওলাইছে। নিশ্চয় মই এইখিনিতেই তেওঁলোকক চৰকাৰ আৰু প্ৰশাসনক এইটোৱেই আবেদন কৰিম যে অনতিপলমে তেওঁলোকে আহি আমাক এটা প্ৰতিৰোধমূলক ব্যৱস্থা কৰাৰ কাৰণে মই অনুৰোধ কৰিম। আজি আনুমানিক 4-5 বছৰৰ পৰা ইয়াতে 32 কোটি কেইবা লাখ টকা আনুমানিক ইয়াতে পাৰ্কো বাইনৰ ব্যৱস্থা কৰিছিলে তেওঁলোকে। আচলতে এইটোৰ মিনিংটো এইটোৱেই হ'ব নেকি যে ইয়াতে এই পাৰ্কো বাইন ব্যৱস্থা কৰিলে হয়তো এই গাঁওবিলাক ধ্বংস হৈ যাব, আমি সেইটোৱেই ক'ম বা এই অঞ্চলৰ ৰাইজে সেইটোৱেই ক'ব বিচাৰিছে যে পাৰ্কো বাইন দিয়াৰ কাৰণেই আজি আমাৰ প্ৰবল গৰাখহনীয়াত আমি পৰিলোঁ, এইটোৱেই ক'ব বিচাৰিম। আৰু এইটো এই পাৰ্কো বাইনৰ টকাটো সৎগতি সৎ কামত লগা নাই, এইটো আত্মসাত কৰিছে অকল, কাৰণ আমি বহুত আশাবাদী আছিলোঁ সেই সময়ৰ জলসম্পদ মন্ত্ৰী আমি কেশৱ মহন্ত ডাঙৰীয়াকো আমি ইয়াতে আমন্ত্ৰণ কৰিছিলোঁ, তেখেত আহিও পৰিদৰ্শন কৰি গ'ল, কিন্তু কথা একো নহ'ল, কোনো প্ৰতিউত্তৰ আমি নাপালোঁ। কিন্তু আমি আজিৰ তাৰিখত আশাবাদী যে চৰকাৰ আৰু প্ৰশাসনে আমাক কিবা অলপ সহায় সহানুভূতি দেখুৱাব। আমাৰ প্ৰাৰ্থনা আপুনি নিজে উপস্থিত আহি চাই গেল, যিটো আমি মানে কল্পনা কৰিলে সেই কল্পনাটো আৰু আশা নকৰে ছাৰ কেতিয়াও, কায়ো কৰা নাই আজি পৰ্যন্ত। আজি সেই আমাৰ মন্দিৰ ঘৰ গেল, আমাৰ গ্ৰামবাসীসকলে গোটাই গুচি যাব লগা, ক'ত যাব ক'ত গাৰাব তাৰ সীমাসাক্ষা নাই। গতিকে ছাৰ প্ৰাৰ্থনা কৰোঁ, আমি কাছে অনুৰোধ কৰি কওঁ ছাৰ, যেতিয়া আমাৰ মানুহকেইটাই অলপ স্থান দিব পাৰে সেইটো ব্যৱস্থা আমি হাতত অতি সোনকালত। আৰু কি ক'ম ছাৰ, আমাৰ কথা নাই ছাৰ, আমাৰ কথা এইখিনি, আমি যত দূৰ সংকল্প পাৰে সিদূৰ সংকল্প আমি কামখিনি ৰক্ষা কৰোঁ। প্ৰতিশ্ৰুতি দিছিলে ৰদৰ কাৰণে, প্ৰতিশ্ৰুতি ছাৰে দিছিল, কিন্তু মই মুখ্যমন্ত্ৰীক এইটো অনুৰোধ জনাওঁ যে ছাৰ আমাৰ এই গাঁওখনক এতিয়া মাথাবুৰি দিয়াৰ ব্যৱস্থা কৰক, আৰু এই যিখিনি মানুহ এতিয়া অগুৰি হৈ আছে তেওঁলোকক পুনৰ সংস্থাপন দিয়াৰ কাৰণে অনুৰোধ জনালোঁ ছাৰ। ক'ব গ'লে 500 মিটাৰ ভাঙিছে, আৰু কমচে কম 25-25 ঘৰ পৰিয়ালে ঘৰহীন হৈ গৈছে, গৃহহীন হৈ গৈছে এতিয়া মানুহখিনি। এতিয়া ওচৰৰ যিখিনি মানুহৰ ঘৰ ভাঙা নাই সিহঁতৰ ঘৰত আছে, আৰু তিৰপাল টানাই আছে ৰাস্তা ঘাটে, গৰু ছাগলীৰ সৈতে বসবাস কৰি আছে, খা খবৰ সদায় লৈ আছে। আৰু আমাৰ ডি চি ছাৰে বহুত সাহায্য কৰি আছে, যাৰ কাৰণে আমি ডি চি ছাৰক সদায় আমাৰ গোবিন্দপুৰ গাঁওবাসীৰ পৰা আমি ধন্যবাদ জনাওঁ আৰু সন্মানো কৰোঁ ছাৰ। পাৰ্কো বাইনৰ ব্যৱস্থা কৰিছে, কিন্তু পাৰ্কো বাইনৰ কোনো প্ৰভাৱ পৰা নাই, ভাঙি আছে মানে এতিয়ালৈকে কোনো প্ৰভাৱ পৰা নাই, আৰু বেছি ভাঙি আছে ক'ব গ'লে।